গৈছো মই মোৰ হেলমেট মাউটটো কেনেকে লগাই কম টাইট কৰি লগাই লব লাগিব নহলে লগাই আছো যেন মানে এবাৰতে লৰছৰ নকৰে অলপ বোরিং টাইপ কাম হৈ গৈছে আৰু অকমান বাকি আছে পৰিব তাৰপিছত এটো আপোনাৰ হেতু গোপ্ৰৰ ফ্ৰেমটো লগাব পৰিব 20% অবজেক্ট ভিউ বোৰ্ড অলমোষ্ট ইখিনি মোৰ লগোৱা হৈ গল হেলমেট মাউটত গলে আপোনাৰ 4,500 টকা সো এইটো হল মেষ্ট একদম বেষ্ট ভিউ পইণ্ট হয় দেখিছে ইয়াৰ পৰা আপোনাক দেখাই চাই লওক না এইফালে কমপ্লিট চাই লওক ব্ৰহ্মপুত্ৰ দেখা পাব উমানন্দটো ইয়াৰ পৰা দেখা পায় সেইফালে আপোনাৰ হেল্ল' গাইজ ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল ট্ৰেভেল উইথ আতিকুল ব্লগ আজি মই আপোনালোকক দেখাব গৈছোঁ মোৰ হেলমেট মাউটটো কেনেকৈ লগায় কমপ্লিট হেলমেট ছেটিং উইথ মাইক এণ্ড আপোনাৰ গোপ্ৰটো কেনেকৈ ছেট কৰে সেইটোও কমপ্লিট দেখাই দিম এইটো মোৰ হাতত গোপ্ৰ দেখিছে সিলভার হিরো 7 গোপ্রো সো কমপ্লিট ভিডিওটো চাই থাকক বহুত ভাল লাগিব বলক আজিৰ ভিডিওটো আৰম্ভ কৰো লেটস গো সো ইয়াতে মই ঢালিলো মোৰ ঠোঙাটো ইয়াতে কিবা কিবি আছে গোপ্ৰৰ একশ্যন কেমেৰা এটা আছে দুটা আপোনাৰ মাইক আছে কিবা কিবি আছে বেটাৰীও আছে সো মেইন বস্তুখিনি ইয়াতে ওলাই ললো এতিয়া ইয়াৰ পৰা ধুনীয়াকে সাইড কৰি লম তাৰপিছত মাউট দুটা কেনেকৈ লগাই দেখাই দিম ফাৰ্ষ্ট আপোনাৰ এই ফিটাৰ নিচিনাৰে দেখিছে এইটোৱে মেইন বস্তু হয় ইয়াতে এইটো আগত ভালকৈ ধুনীয়াকৈ মজবুতকৈ টাইট কৰি লগাই ল'ব লাগিব নহ'লে এইটো যদি টাইট নহয় ন কি হ'ব জানেনে আপোনাৰ কেমেৰাটো হিলাহিলি কৰি থাকিব আৰু ভিডিঅ' কোৱালিটিটো আপুনি ইমান ভাল নাপাব কপি থাকিব আৰু চাউণ্ডটোও আপোনালোকে ইমান ভাল নাপাব গতিকে এইটো প্ৰথমতে হেভিকৈ টাইটকৈ লগাব লাগিব এনেকুৱা মজবুতকৈ লগাব লাগিব যেন আপোনাৰ মাউটটো অকণমানো লৰচৰ নকৰে সো এইকাৰণত এইটোৰ লগতে অকণমান সময় লাগে সো মই যিমান পাৰিছোঁ সোনকালে স্পীডত লগোৱাৰ চেষ্টা কৰিছোঁ এইটো আঠা নহয় এইটো আপোনাৰ ক্লিপ টাইপ থাকে তলত দুটা ক্লিপ থাকে ফিটাৰটোত সেই ক্লিপটো আপোনালোকে ধুনীয়াকৈ টানি পেলাই লগাব লাগে আৰু কেতিয়াবা কি হয় হেলমেটটোৰ এই ছাইডত যিটো গ্ৰাউণ্ড তলত যিটো বস্তু আছে নহয় সেই বস্তুটো ফুলি থাকে গতিকে তাতে খুব এই যিটো দেখিছে না এতিয়া হেঁচি ধৰি লগাব লাগে নহ'লে কি হয় ফুলি যোৱাৰ চান্স থাকে আৰু লুজ হৈ থাকে সো এইখানত খুব ধুনীয়াকৈ জোরে এইটো টিপি ফালে লগাই আছো যেন মানে এবাৰতে লৰচৰ নকৰাকৈ ফিটিং হৈ যায় ধুনীয়াকৈ যেন ভিডিঅ' চিডিঅ' কৰিব পৰা যায় তো এইটো লগাতে অকণমান সময় লাগে ষ্টাৰ্টিঙত গতিকে মই লগাইছিলোঁ এইটোৱে মেইন বস্তু এবাৰ খোলাৰ পিছত ন এইটো ছিট আপটো কৰোঁতে মানে বহুত মানে অলপ বৰিং টাইপ কাম হয় যদিও গতিকে সেইকাৰণে মাউটটো এনিটাইম এইটো ছিট আপটো লগাই থৈ দিয়াটো মোৰ প্ৰতিৰে বেছি ভাল আৰু এই এটা এক্সট্ৰা হেলমেট লাগে য'ত আপোনাৰ মাউটৰ গোটেইখিনি ছিট আপ টিট আপ লাগিয়ে থাকে আৰু এনে নৰ্মেল হেলমেট এটা ল'লে হ'ল ক'ৰবাত যাবলৈ হ'লে নৰ্মেল হেলমেটটো ল'লে আৰু মটো ব্লগিং কৰিবলৈ হ'লে মটো ব্লগিং হেলমেটটো ধুনীয়াকৈ লৈ ল'লে অলমষ্ট সেইখিনি লগোৱা হৈ গৈছে আৰু অকণমান বাকী আছে অলপ চাইছোঁ টাইট হৈছেনে নাই এতিয়া লগা মোটামুটি হৈ গ'ল এতিয়া ইয়াতে আৰু এটা বস্তু মই আপোনালোক দেখাব চেষ্টা কৰিছোঁ যে একচুৱেলি আপোনাৰ যিকোনো হেলমেটতে আপোনালোকে এইটো ধুনীয়াকৈ ফিটিং কৰিব পাৰে অকল যে আপোনাৰ মটো ব্লগাৰ হেলমেটতে সেনেকুৱা নহয় নৰ্মেল হেলমেটতো আপোনালোকে এইটো কম খৰচত ফিটিং কৰিব পাৰিব তাৰপিছত এইটো আপোনাৰ সেইটো গোপ্ৰৰ ফ্ৰেমটো লগাব পাৰিব ধুনীয়াকৈ এইটো এতিয়া লগালে অলমষ্ট হৈ যাব এতিয়া মই লগাই আছোঁ এইটো চাই লওক কেনেকৈ লগোৱা যায় ধুনীয়াকৈ এইটো একচুৱেলি আপোনাৰ এইটো প্ৰথম বস্তুটো হ'ল মিলোৱাটো বহুত দিগদাৰ হয় এতিয়া বহুত মানে বহুত দিগদাৰ হয় আপোনালোকে এতিয়া ভিডিঅ' এটা শ্বুট কৰিব একচুৱেলি বাইকখন বা স্কুটিখন 30% দেখাব লাগে আৰু 70% অবজেক্ট ভিউবোৰ দেখাব লাগে যে ৰাস্তা ঘাট হাঁ কিবা কিবি এইবিলাক দেখাই থাকিব লাগে তো এইকাৰণত এই ছেটিংটোহে মেইন হয় অলমষ্ট এইখিনি মোৰ লগোৱা হৈ গ'ল হেলমেট মাউটত এতিয়া জাষ্ট এইটো ফিটিং চিটিং হৈ গ'ল এতিয়া ধুনীয়াকৈ এই গোপ্ৰটো ফিট কৰি দিম এতিয়া জাষ্ট এইটো খুলিম আৰু গোপ্ৰটো তাতে এড কৰি দিম এড কৰি দিয়াৰ পিছত এতিয়া ইয়াৰে ছাউণ্ড কোৱালিটিৰ বাবে এটা কোনটো এক্সট্ৰা টিপছ আছে মই এইখিনি চাই লওক নেক্সট এক্সট্ৰা যিটো টিপছ হয় সেইটো মই দি দিম এইটো অলমষ্ট মোৰ গোপ্ৰটো লাগি গ'ল এতিয়া লাগি গ'ল মানে এতিয়া লাগিলে আৰু এতিয়া জাষ্ট এইটো একচুৱেলি মিলাওঁতে অকণমান সময় লাগে যিহেতু এতিয়া অলমষ্ট ধুনীয়াকৈ লাগি গ'ল আৰু বাকী দেখিছে ধুনীয়াকৈ ফিটিং হৈছে আৰু লৰচৰো নহয় এইটো আপোনাৰ নিজৰ ইচ্ছামতে আপ ডাউন কৰি দিব পাৰে বা ধুনীয়াকৈ হেৰি কৰিব পাৰে চ' এইখিনি ফিটিং অলমষ্ট ৰেডি আৰু এতিয়া বাছ ৰেডি হৈ গ'ল চ'
অলমোস্ট সেটআপটো রেডি হৈছে এটো দেখিছে লগাই ললো কমপ্লিট আৰু ইটা ড্রাইভ কৰিব যাম আৰু কেনেকুৱা ভিডিওটো হয় কমপ্লিট চাই থাকক কিহত ইয়াৰ ফুল ডিটেইলছ আপোনালোকক জনাই আছো কেনেকে আপোনালোকে কম বাজেটত ঘৰতে হেলমেট মাউট সেটআপ কৰিব পাৰে আৰু ইয়াৰ এডাপ্টৰ নহাকে মাইকটো কেনেকে ইউজ কৰিব পাৰে তাতে মই আপোনালোকক এক্সট্ৰা টেকনিক এটা দেখাই দিম কমপ্লিট ভিডিওটো চাই থাকক GoPro আপোনাৰ সাধাৰণতে এডাপ্টৰ কিনিব গলে আপোনাৰ 4000 4500 টকা লয় আৰু এক্সট্ৰা মাইক এটা কিনিব গলে আপোনাৰ ধৰক 2000 মিনিমাম 6000 এটা খৰচ হয় তো 6000 নহাকে একদম চিপেষ্ট ৰেণ্টৰ চিপেষ্ট প্ৰাইছৰ মাইক এটা দি কেনেকে আপোনালোকে GoPro আৰু হেলমেটৰ সাউণ্ড কোৱালিটি ভাল পাব তাৰে এটা টেকনিক দেখাই আছো প্ৰথমতে আপোনাৰ যিটো মাইক আছে মাইকটো তাতে ধুনীয়াকৈ ফিটিং কৰি ল'ব লাগে ফিটিং কৰি লোৱাৰ পিছত আপোনালোকে কিন্তু এক্সট্ৰা মোবাইল এটা লগত ল'ব লাগিব হয় এক্সট্ৰা মোবাইল এটা ল'ব লাগিব আৰু তাতে আপোনালোকে কি কৰিব এইখিনি যে ফিটিং আছে তাৰপৰা এইটো সেইটো যে আছে আপোনাৰ এইটো তাঁৰটো ওলাই মোবাইলৰ লগত কানেক্ট কৰি তাতে এটা ৰেকৰ্ড এটা ৰেকৰ্ডিং বুলি এটা এপছ আছে সেই ৰেকৰ্ডিং এপছটোত ধুনীয়াকৈ যেতিয়া আপোনালোকে GoProটো অন কৰিব লগতে ৰেকৰ্ডিং মাইকটোও অন কৰিব এপছটো অন কৰি ষ্টাৰ্ট দি ধুনীয়াকৈ আপুনি মাইকটোৰ লগত কথা কৈ থাকিব আৰু ধুনীয়া ৰেকৰ্ড হ'ব আৰু তাৰ ছাউণ্ড কোৱালিটিও বহুত বেষ্ট ভাল হ'ব জাষ্ট মাউথটো ফিটিং কৰিবলৈ এতিয়া চাই আছোঁ কেনেকুৱা ভিউ আহে মাউথটো ঠিকে থাকে লাগিছেনে নাই এইখন আমাৰ ফিল্ড হয় ইয়াতে ক্ৰিকেট চিকেট ফুটবল খেলিব কিবাকিবি কৰিছে আৰু এতিয়া মই গৈ আছোঁ চুমুকাক লগ কৰিব আমি দুজনে যোৱা প্লেনিং আছে এটা জেগাত ফুৰিব বহুত দিন হ'ল মটৰ ব্লগিং কৰা নাই চব আজি মটৰ ব্লগিং কৰিম বুলি ভাবি নাও চাওঁ এইবিলাক লগাই ৰেডি আৰু এইটো আমাৰ মছজিদ অনুপম মছজিদ মছজিদে নূৰ হয় ভিডিওটো কেনেকুৱা পালে আশা কৰোঁ ভাল পাইছে যদি ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লগতে ভিডিওটো এটা লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু নিচত কমেণ্ট কৰিব আপোনালোকে বাৰু হেলমেট মাউট বা আপোনাৰ GoPro সেটআপ কেনেকৈ কৰিব লাগে মই ডিটেইলছ আৰু আপোনালোকক জনাই থাকিম যদি আৰু নেক্সট এটা ভিডিঅ' আপোনালোকে বিচাৰে ইয়াৰ ওপৰত মই আৰু নেক্সট এটা ভিডিঅ' আৰু মই আপোনালোকক বনাই দেখাব পাৰিম চ' এইখিনি আছিল ভিডিঅ'টো অ'কে বাই বাই শ্বাবা খেৰ এণ্ড খুদা হাফিজ